নমস্কাৰ, মই নবজিতে। এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছোঁ। খবৰটো হৈছে স্কুলৰ যিসকল ৰান্ধনি আছিলে তেওঁলোকৰ 7 মাহৰ বকেয়া ধন ইতিমধ্যে মুকলি কৰি দিয়া নাছিলে, আৰু 7 মাহৰ বকেয়া ধন ইতিমধ্যে মুকলি কৰি দিছে। এটা বহুত ভাল খবৰ ৰান্ধনীসকলৰ কাৰণে। আৰু ৰান্ধনীসকলে লাভ কৰিছিলে মাত্ৰ 1000 টকা, আৰু 1000 টকাৰ পৰা এতিয়া 1500 টকা কৰি দিছে। টোটেল 1500 টকাত এইসকল ৰান্ধনীয়ে ভাত ৰান্ধি ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলক খুৱাই আছে। গতিকে এই ৰান্ধনীসকলৰ কাৰণে বহুত ভাল খবৰ। ইয়াত শিক্ষামন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে অসম চৰকাৰে মধ্যাহ্ন ভোজনৰ ৰান্ধনি আৰু সহায়িকাই পাবলগীয়া মাহিলী পাৰিতোষিক 1000 টকাকৈ 2022 চনৰ এপ্ৰিল মাহৰ পৰা আজিলৈকে কাৰ্যকৰী হোৱাকৈ অহা সপ্তাহৰ ভিতৰত মুকলি কৰিব। সহায়িকাৰ অতিৰিক্ত ৰাজ্যিক শ্বেয়াৰ 500 টকা ইতিমধ্যে 2022 চনৰ ছেপ্টেম্বৰ মাহলৈ দিয়া হৈছে। এটা ভাল খবৰ। আৰু এই খবৰটো পোৱাৰ পিছতেই ৰান্ধনীসকল উৎফুল্লিত হৈ পৰে। আমাৰ ওচৰত ৰান্ধনী এগৰাকীৰ মন্তব্য আছে, আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জনাইছোঁ, যিহেতু নেকি 4 দিন আগত ছাৰৰ লগত গৈছিলোঁ। ছাৰক গৈ কৈছিলোঁ যে ছাৰ, ৰান্ধনীসকলৰ 7 মাহৰ পাবলগীয়া যিটো বকেয়া ধন আছিলে এপ্ৰিল মাহৰ পৰা, সেইটো ছাৰ কেতিয়া দিব? তেতিয়া শিক্ষামন্ত্ৰী মহোদয়ে কৈছিলে যে খুব সোনকালে পাবি, তই চিন্তা কৰিব নালাগে, খুব সোনকালে তোমালোকে এইটো পাবা। গতিকে যেনেকৈ ছাৰে কথা দিলে তেনেকৈ প্ৰতিশ্ৰুতি পালন কৰিছে। ছাৰক অশেষ ধন্যবাদ দিছোঁ। আগৰ যিটো বকেয়া ধন আছিলে এপ্ৰিল মাহত 3000 টকা ৰান্ধনীসকলে পাইছিলে, তাৰপিছত 3500 টকা পাইছিলে, 1000 দুটা পাইছিলে, তাৰপিছত 500 এটা পাইছিলে, আৰু ছাৰে মুকলি কৰি দিছিলে যে 40,30,49,000 টকা। ৰান্ধনীসকলক অৰুণোদয়টো ছাৰে যেনেকৈ প্ৰতিশ্ৰুতি দিলে তেনেকৈ পালন কৰিলে। গতিকে এতিয়া আজি 4 দিন আগত লগ কৰি অহাৰ পিছত ছাৰে যিটো আমাক আজি ছাৰৰ ফেচবুক টুইটত দেখিবলৈ পালোঁ, ছাৰে নিজে টুইট কৰিছে, বহুত বহুত ধন্যবাদ ছাৰ আপোনালৈ। আপুনি যিখিনি পইচা মুকলি কৰি দিলে, খুব সাধাৰণ ঘৰৰ ৰান্ধনী, আমাৰ 1,18,998 গৰাকী ৰান্ধনীৰ দুখ বেদনা আপুনি বুজি পাইছে। লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি বহুত বহুত ধন্যবাদ কৰিছোঁ। কিন্তু এটা কথা ছাৰ, আপুনি আমাৰ দৰমহাটো 1500 টকাৰ পৰা 9,600 টকালৈ যাতে বৃদ্ধি কৰি দিয়ে। 1,18,998 ৰান্ধনীক অকল ছাৰ 1500 টকাৰ এখন ঘৰ নচলে। যদি আপুনি পাৰে এইবাৰ বাজেটত আমাৰ ৰান্ধনীসকলৰ হৈ 1,18,998 গৰাকী ৰান্ধনীৰ যাতে দুখ আপুনি বুজি পায়, আৰু অকণমান দৰমহাটো বঢ়াই দিলে ছাৰ আমি বহুত সুখী হ'ম। আৰু যিটো দায়িত্ব আপুনি পালন কৰিছে, ৰান্ধনীসকলৰ দুখ বেদনা যিটো আপুনি বুজি পাইছে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি ধন্যবাদ জনাইছোঁ।